Good morning. Welcome to another episode of Sunrise Sunday Special. Sunrise Sunday Special আনিতি খন্দলে আপোনাক এটাকে স্বাগতম জনাইছো। আপোনাক কিটা মন কৰিছেনে আমি যে ছবি সমূহ কৰো, আমি যে নাটক কৰো, আমি যে এডভাৰটাইজমেন্টস কৰো, তাৰ পোষ্টাৰত ফটোবিলাক কোনে তোলে? ইউ ৰাইট, প্ৰফেচনেল ফটোগ্ৰাফাৰ। তে আজি আমি আহিছো এজন ব্যক্তিৰ ঘৰলৈ। এই ব্যক্তিজনৰ লগত মোৰ খুব ক্লোজ সম্পৰ্ক, মোৰ ভাতৃপ্ৰতিম, মই তই তইকে মাতো, আমি ইমান ক্লোজ। এইজন প্ৰফেচনেলে আজি বহু বছৰ ধৰি, প্ৰায় 25টা বছৰ ফটোগ্ৰাফী ইণ্ডাষ্ট্ৰীৰ লগত জড়িত। বহু ফটোশ্বুটছ, বহু পৰ্টফলিঅ'জ, বহুত মানুহৰ ৱেডিং শ্বুটছো কৰিছে তেওঁ। নামটো কোৱাৰ লগে লগে ডেফিনেটলি আপোনালোকে চিনি পাব। গতিকে আজি দিনটো আমি তেওঁৰ ঘৰলৈ যাম, তেওঁৰ লগত দিনটো কথা পাতিম, তেওঁ বনোৱা খাদ্য খাম। গতিকে আহক যাওঁ আপোনালোকৰ আটাইৰে পৰিচিত নাম কমল বৰ্মনৰ ঘৰলৈ। Sunrise Beer Sunday Special with Ravi Sarma. Proti deobare nikha 9 bajat kebol Prague News. Hey Ravi da. Ki khobor Ravi da? Yes. Imane na mura? Okay, baba, my dude. Oh, sure. Please, ahok, ahok. Bob, please. Thank you. Ar kokson? Kene ke? যদিও আমাৰ ৰিলেশ্যনশ্বিপটো খুব কেজুৱেল, কিন্তু ফৰ্মেলি কিছুমান কথা ক'বলগীয়া থাকে। গতিকে পোনপ্ৰথমতে আজি দিনটো আমাক আলহী হিচাপে গ্ৰহণ কৰাৰ বাবে বহুত বহুত ধন্যবাদ। ইউ মষ্ট ৱেলকাম। আজি দিনটো মই তোৰ লগত থাকিম, কথা পাতিম, তোৰ বিষয়ে মানুহক জনাম, তই ৰন্ধা মই খাম, আৰু ছানৰাইজৰ তৰফৰ পৰা আজি আমাৰ এইটো গিফ্ট হেম্পাৰ। থেংক ইউ ভেৰি মাছ। থেংক ইউ, থেংক ইউ। আচ্ছা, মইতো বাৰু কমলক ভালকৈ চিনি পাওঁ, ভালকৈ জানো, বহু বছৰ পুৰণা ৰিলেশ্যনশ্বিপ আমাৰ। এতিয়া দৰ্শকসকলো জানক যে কমল বৰ্মনৰ চেন্সটো কি, মানুহজনে জাৰ্ণি ক'ৰ পৰা ষ্টাৰ্ট কৰিলে, কেনেকৈ কৰিলে, কি কৰিলে, এইখিনি আমি দৰ্শক এতিয়া জনাম। যে যিখিনি সময়ত আজি প্ৰবলি ইফ আই এম নট ৰং 25 বছৰ হৈ গ'ল, হা, তো 25 বছৰ আগতে যিখিনি সময়ত মানুহে ইঞ্জিনিয়াৰিং কৰে, ডক্টৰ হয়, অমুক পেচা লয়, তমুক পেচা লয়, সেইখিনি সময়ত ফটোগ্ৰাফাৰী কথাটো মূৰলৈ কেনেকৈ আহিল আৰু সেই জাৰ্ণিটো কেনেকুৱা এতিয়ালৈকে? মা দেউতাৰ ইচ্ছা আছিলে ডক্টৰ ইঞ্জিনিয়াৰ হোৱা। আচ্ছা। সেইকাৰণে মোক ছায়েন্স মিডিয়ামত, ছায়েন্স ষ্ট্ৰীমত মোক সেই কৰিছিলে, বিহুৰাত মই পঢ়িছিলোঁ। কিন্তু আগৰ পৰা মানে ইচ্ছা নাছিলে এইবোৰ, সেইকাৰণে মা দেউতাক মই চৰি বুলি কৈছোঁ। সৰুৰ পৰা মানে ষ্টিলটো মোৰ পিছতহে আহিল দে, মোৰ আগৰ পৰা চিনেমাটোগ্ৰাফী কৰা বিৰাট মন আছিলে, আৰু সেইকাৰণে জ্যোতিষ্টপনত কোৰ্চ এটা আৰম্ভ হৈছিলে চিনেমাটোগ্ৰাফীৰ। তাৰে ছেকেণ্ড বেটছৰ কাৰণে মই প্ৰিপেৰেশ্যনৰ বাবে আগবাঢ়িছিলোঁ। তেতিয়া মোৰ বন্ধু দুজনমানে ক'লে যে তই ষ্টিলটো কিয় শিকি নল'ম। তেতিয়া মই ষ্টিলৰ দুমহীয়ানে তিনিমহীয়া কোৰ্চ এটা কৰিছিলোঁ, কিন্তু কিবা কাৰণত মই চিনেমাটোগ্ৰাফীলৈ যোৱা নহ'ল। তেতিয়া ভাবিলোঁ যে মই তিনিমাহ এনে কিয় যাবলৈ দিওঁ, যিহেতু মই তেতিয়া সেই সময়ত দীপাংকৰ কাশ্যপ দাক লগ পাইছিলোঁ, টেক অফ তেতিয়া পাণবজাৰত আছিলে, তেখেতক লগ পালোঁ। আৰু তেখেতে মোক এটা ভাল ইনস্পিৰেশ্যন এটা দিলে যে ঠিক আছে, তুমি যদি ষ্টিল কৰিছাই আহা আমাৰ লগতে কাম কৰা। আৰু তেনেকৈ মই ফেশ্বন ফটোগ্ৰাফী আৰম্ভ কৰিলোঁ। আচ্ছা, ফেশ্বন ফটোগ্ৰাফাৰ হিচাপে সেই ফাৰ্ষ্ট হ'বলা, হয়, প্ৰপাৰ ফেশ্বন ফটোগ্ৰাফাৰ বুলি ক'বলৈ গ'লে, হয়, আজি 20-25 বছৰ আগতে ষ্টাৰ্টেড আৰু ফেশ্বন ফটোগ্ৰাফীটো আৰম্ভ হৈছিল তেতিয়া। মই জানো কাৰণ কিয়, ময়ো টেক অফৰ লগত জড়িত আছিলোঁ, দীপানৰ লগত মোৰ বৰ ভাল ফ্ৰেণ্ডশ্বিপ, ময়ো মডেলিং ৱৰ্ল্ডত আছিলোঁ, সেইখিনি মই বহুত ফটোশ্বুটো কৰিছোঁ মোৰ লগত। চ' তাৰ পৰা এতিয়ালৈকে এভলিউশ্যনটো কেনেকুৱা, কেনেকুৱা লাগিছে কাম কৰি, কি অভিজ্ঞতাটো কেনেকুৱা ধৰণৰ? আমি যেতিয়া আৰম্ভ কৰিছিলোঁ তেতিয়া আমি ফিল্মত কৰিছিলোঁ শ্বুট। আচ্ছা। আৰু যেতিয়ালৈ আমাৰ প্ৰিণ্ট নহয়, যে আগদিনাখন আমি ফটো তুলিলোঁ, পিছদিনাখন যেতিয়ালৈ প্ৰিণ্ট আমি হাতত নেদেখোঁ, তেতিয়ালৈ ৰাতি আমি শুব নোৱাৰোঁ। মানে আমি যিহেতু দেখা নাপাওঁ যে আমি কি তুলিলোঁ, কাৰেক্ট, 36 আপোনাৰ ফ্ৰেম থাকে। কিন্তু এটা কথা মোৰ এতিয়াও মনত আছে, আমাৰ 36ৰ 36ে আমাৰ কাৰেক্ট ওলাইছিলে সেই সময়ত। আৰু এতিয়া আমি ডিজিটেল হৈ গ'ল, কিন্তু আমি 10খন ভাল ফটোৰ কাৰণে 100খন ফটো মাৰোঁ আমি। মানে কনফিডেন্স লেভেলটো বহুত মানে নামি আহিলে তেনেকুৱা। ঠিকেই। আৰু ধৰক ফেশ্বন ফটোগ্ৰাফী আপুনি যিটো ক'লে যে আমি কৰাৰ আগতে ষ্টাৰ্ট কৰিছিলে আমাৰ জীৱন ডাউকা দা, মনোজ দা, মনোজ ডেকা দা, ভাস্কৰ আছিলে, ভাস্কৰ বেজবৰুৱা দা, তেখেতে ধৰক অসমত ফাৰ্ষ্ট ইনড'ৰ ষ্টুডিঅ'ৰ ইন্ট্ৰডিউচ কৰাইছিলে, তাৰপিছত প্ৰখঞ্জিত দুৱাৰা, তেওঁলোকক আমি বিৰাট ফ'ল' কৰিছিলোঁ। তেতিয়া চাবলৈ গ'লে 2খন মেগাজিনে আছিলে আপোনাৰ, প্ৰান্তিক আছিলে, প্ৰান্তিক, শ্ৰীময়, কিন্তু আটাইতকৈ পপুলাৰ আছিলে আপোনাৰ পূবালীও আছিলে, কিন্তু আটাইতকৈ পপুলাৰ হৈছিলে বিস্ময় আৰু আপোনাৰ প্ৰিয় সখী। তাতে আমি ফটোবোৰ চাওঁ আৰু সদায় মানে ভাবোঁ যে মই কেতিয়া মোৰ মানে মই তোলা ফটো বিতুপাতত ওলাব,
আৰু সেইবোৰ দেখি ইনস্পায়াৰ হৈছিলোঁ আৰু আজি যিটো মানে ৰেভলিউশ্যন আহিছে ফটোগ্ৰাফি বা ফেশ্বন ফটোগ্ৰাফিত সেইটো বহুত ওপৰত অসমৰ ফটোগ্ৰাফাৰ এতিয়া বিশ্বৰ যিকোনো ফটোগ্ৰাফাৰৰ লগত ফেৰ মাৰিব পৰা হৈছে বুলি মই ভাবোঁ ভেৰি নাইচ কাৰণ টেকন'লজি বহুত আগবাঢ়িছে এতিয়া কাৰেক্ট মই এইখিনিতে আমাৰ দৰ্শকক কৈ থ'ব বিচাৰিছোঁ যে কমল বিৰাট ধুনীয়া কথা এটা ক'লে যে যিখিনি সময়ত চেলুলয়ডত কাম কৰিছিলে তেওঁলোকে চেলুলয়ড কাম কৰাৰ সময়খিনিত তেওঁলোকৰ কনফিডেন্স লেভেল ইমান হাই আছিলে বা কনচেনট্ৰেশ্যন লেভেল ইমান হাই আছিলে যে 37খন ফটোৰ ভিতৰত 37খনেই ভাল ফটো ওলাইছিলে হয় এতিয়া লাহে লাহে ক্ৰমান্বয়ে টেকন'লজি আহিলে ঠিক আছে এক্সপেণ্ডিচাৰটো কমি গ'ল খৰচটো কমি আহিলে কিন্তু লগে লগে কনফিডেন্স লেভেলটো অলপ কমি গ'ল হাতত কমি আছে সমল আমাৰো তেনেকুৱা হয় চেলুলয়ডত আমি কাম কৰোঁতে যেতিয়ালৈকে আমি ডাবিং নকৰোঁ তেতিয়ালৈকে আমি প্ৰডাক্ট নেদেখোঁ কি হৈছে কি নাই এতিয়া আমি প্ৰিভিউ কৰিব পাৰোঁ আগতে আমি চাই লওঁ শ্বটটো ভাল হৈছে নাই গতিকে অলপমান ক'ৰবাত কনচেনট্ৰেশ্যন লেভেলটো হৈছে চ' দেট দিছ ইজ দি এভলিউশ্যন ফটোগ্ৰাফাৰৰ ভিউ পইণ্টৰ পৰা ছ' ইজ ভেৰি নাইচ টু ন' আৰু আজি ইমান বছৰে ইমান ডেডিকেটেড ৱে কমলে কাম কৰি আছে মই কমলত বহুত ফটোশ্বুট কৰিছোঁ নিজে আৰু মোৰ কেইবাখনো নাটক কেইবাখন থিয়েটাৰৰ ফটোশ্বুট কমলেই কৰিছে তেওঁৰ ভনীয়েকে মেকআপ কৰিছিলে চ' মোৰ কাৰণে এলং উইথ মোৰ জাৰ্ণিটোত তেওঁলোকো সামৰি আছে ক'ৰবাত তেওঁলোকৰ জাৰ্ণিটোত ময়ো ক'ৰবাত সোমাই আছোঁ চ' ইটছ এ ৱাণ্ডাৰফুল এক্সপিৰিয়েঞ্চ কাম ইনফেক্ট মই যেতিয়া টেক অফত আমাৰ দীপাংকৰ দাক যেতিয়া লগ পাইছিলোঁ চাগে আপুনি মোৰ ফাৰ্ষ্ট চেলিব্ৰিটি মডেল আছিলে যাক মই শ্বুট কৰিছিলোঁ ৰাইট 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 সেই ফটোখিনি মোৰ লগত আজিও আছে আছে মোৰ আজিও মোৰ বৰ ভাল লাগে আমি আউটডোৰ শ্বুট কৰিছিলোঁ আউটডোৰ শ্বুট কৰিছিলোঁ তাৰপিছত এটা ইনডোৰ কৰিলোঁ চুলি দীঘল আছিল তেতিয়া চুলি দীঘল আছিল বেৰ বডি কৰিছিলোঁ চিগাৰ এটা লৈ আই ষ্টিল ৰিমেম্বাৰ ইয়া ইটছ ভেৰি নাইচ কিন্তু প্ৰেজেণ্ট চিনাৰিঅ'টো কেনেকুৱা মাৰ্কেটখন কেনেকুৱা ফটোগ্ৰাফীৰ এতিয়া ক'বলৈ বেয়া শুনি আজিকালি প্ৰত্যেক ঘৰতে এজন এজন ফটোগ্ৰাফাৰ আপুনি পাবই এইটো প্ৰফেচনেল হওক বা হবি ফটোগ্ৰাফীটো মানে আজিকালি মানে যদি প্ৰফেচনেল কেমেৰা নাথাকে মোবাইলটো ফটোগ্ৰাফী কৰে আজি ফটোগ্ৰাফী মানে এই লকডাউনৰ ভিতৰত মই যিটো দেখিলোঁ তাত এই লকডাউন দুই বছৰ মানুহৰ কাম নাই কাম নাছিলে ধৰক তেনেকুৱা প্ৰফেচনেল কাম নাছিল প্ৰত্যেক বিজনেছে বন্ধ কিন্তু এটা বস্তু মই দেখিছোঁ ফটোগ্ৰাফীটো সেই সময়ত বহুত ওপৰলৈ উঠি গ'ল মই যেতিয়া যিকোনো যিখিনি আমাৰ কেমেৰা ইকুইপমেণ্টছৰ কোম্পানীবোৰ আছে তাতে মানুহখিনিক লগ পাওঁ মই তেওঁলোকে কৈছে দাদা এই লকডাউনৰ মাজত আমাৰ বহুত কেমেৰা বিক্ৰী গ'ল আৰু বহুত মানে অলৰেডি কোনোবা এটা প্ৰফেচনেল থকাৰ পিছতো তেওঁলোকে কেমেৰা কিনিছে কিন্তু সেই সৰু সৰু নহয় একদম প্ৰফেচনেল কেমেৰা কিনিছে মই কৈছোঁ কিয় নাই আজিকালি ফটোগ্ৰাফী মানে বেলেগ ধৰণৰ হৈছে ঘৰে ঘৰে ফটোগ্ৰাফাৰ কৈছোঁ এইটো ভাল চাইন কিন্তু এটা কথা হৈছে যে আপোনাৰ ঘৰে ঘৰে হোৱাৰ কাৰণে কি হৈছে আপোনাৰ এই কোৱালিটিটো আহিছেনে মই গম নাপাওঁ কিন্তু যিটো প্ৰফেচনেল যিটো আপোনাৰ এটা থাকে যে যিটো আপোনাৰ ডিমাণ্ডটো কমি গৈছে মানে ধৰক আমি আগতে যিটো ধৰক 20,000 লৈছিলোঁ সেইটো ধৰক আজি 5,000 আহি গৈছে মানে যিটো আমি পে'মেণ্ট এটা পাইছিলোঁ ক্লায়েণ্টৰ পৰা সেই ক্লায়েণ্টৰ সেইটো পইচাটো কমি কমি আহি আছে সেইটো কিয় হৈছে মই ধৰিব পৰা নাই কিন্তু এক প্ৰকাৰ ক'বলৈ গ'লে ভাল হৈছে কেমেৰা কোম্পানীবিলাকৰ ভাল বিক্ৰী গৈছে কিন্তু এজ এ প্ৰফেচনেল যিখিনিয়ে ধৰক এতিয়া ভালদৰে ফটোগ্ৰাফী কৰি আছে এটা ছাবজেক্টত কাম কৰি আছে বা ডেডিকেটলি কাম কৰি আছে তেওঁলোকৰ কাৰণে অলপ প্ৰব্লেম হোৱা যেন মই দেখিছোঁ আজিকালি দেখা যায় ল'ৰা ছোৱালীবিলাকে ইউটিউব চাই ভিডিঅ' চিডিঅ' চাই পেলাই অনলাইন তেওঁলোকে ফটোগ্ৰাফী কৰে আৰু তহঁতি যথেষ্ট পঢ়া শুনা কৰি প্ৰেক্টিকেলছ কৰিছিলি এই এই দুটা ধৰণৰ শিকাটোৰ বিষয়ে কি ক'বলগীয়া আছে হোৱাট ইউ চে মানে কি ডিফাৰেঞ্চটো কি ডিফাৰেঞ্চ মানে চাওক প্ৰথম কথা আমি যিটো সময়ত আৰম্ভ কৰিছিলোঁ ইউটিউব বা তেনেকুৱা ধৰণৰ ফেচবুক বা ইনষ্টাগ্ৰাম নাছিলে প্ৰথম কথা হৈছে সেইটো সেইকাৰণে ধৰক এটা অসুবিধা হৈছিলে আমি গমো পোৱা নাছিলোঁ যে এনেকুৱা বস্তু আহিব ফিউচাৰলৈ দেই আমি কি কৰিছিলোঁ যিখিনি এভেইলেবল মেগাজিন যিখিনি ধৰক বাহিৰৰ পৰা আহে ভোগ তেতিয়া নাছিলে এল আছিলে বা তেনেকুৱা ধৰণৰ ফেমিনা তেনেকুৱা ধৰণৰ মেগাজিন আমি ধৰক গুৱাহাটীত পাইছিলোঁ কিনিবৰ বাবে আমি সেইবোৰ আমি চাইছিলোঁ কাৰণ সেইবোৰ মেগাজিনত ধৰক ইণ্ডিয়া বা ইণ্ডিয়াৰ বাহিৰৰ যিখিনি টপ মষ্ট ফটোগ্ৰাফাৰ তেওঁলোকৰ ফেশ্বন ফটোগ্ৰাফ বা ফটোগ্ৰাফীখিনি তাতে ওলায় আৰু যিহেতু তেওঁলোকে তোলা চাগে সেইবোৰ নতুন ট্ৰেণ্ডৰ ফটো আছিলে নতুন ট্ৰেণ্ড যদি নতুন ট্ৰেণ্ডৰ ফটোগ্ৰাফী কিবা নতুন ট্ৰেণ্ড চেঞ্জ হৈছে সেইখিনি আমি তাতে দেখা পাইছিলোঁ আমি তেনেকুৱাকৈ সেইবোৰ ফ'ল' কৰিছিলোঁ আৰু আজিকালি ধৰক মই নতুন জেনেৰেশ্যনখিনি বহুত ভাগ্যৱান বুলি ভাবোঁ ইউটিউব বা আপোনাৰ ইনষ্টাগ্ৰাম বা ফেচবুকত মোৰ মতে ধৰক আজি যিটো জেনেৰেশ্যনৰ এটা ইভলিউশ্যন হৈছে যে আজি ভাল মই দেখিছোঁ আপুনি নিজৰ ফিল্মৰ কথা কৈছে যে বহুত নতুন নতুন ল'ৰা আহিছে এইটো কাৰেক্ট ভাল দেই ৰিয়েলি কৈছে এইটো এটা পজিটিভ চাইন অসমৰ ফটোগ্ৰাফী ইণ্ডাষ্ট্ৰীৰ বাবে মোৰ জনাবলৈ পাই বিৰাট ভাল লাগিছে আটাইকে যে এইখন ঘৰত এটা চেলিব্ৰিটি নহয় আৰু এগৰাকী চেলিব্ৰিটি থাকে
এটা তেওঁৰ কথাটো কোৱাৰ লগে লগে সবে চিনিয়ে পাব তথাপি মই কৈ দিওঁ যে কল্যাণী বৰ্মন মেকআপ আৰ্টিষ্ট্ৰীৰ কল্যাণী বৰ্মন ইয়াৰ ভনীয়েক মই আগতে খুব এপ্ৰিচিয়েট কৰোঁ যে দুই ককাক ভনীয়েকে মিলি কাম কৰে আৰু দুয়োটাই মিলি কৰা কাম ইমান ছাকচেছফুল হয় ইমান ধুনীয়া হয় মই বহুবাৰ যেতিয়া যেতিয়া আহিছোঁ কমলতাত শ্বুট কৰিবলৈ কল্যাণী মেকআপ কৰে মোক গতিকে আই ফিল ভেৰি প্ৰাউড গতিকে এতিয়া কল্যাণীৰ লগত আপোনালোকক চিনাকি কৰাই দিওঁ কল্যাণী আহ একদম বঢ়িয়া ভালে আছেনে এতিয়া কল্যাণীক মই অহাৰ লগে লগে মানে বম্বাৰ্ডিং আৰম্ভ কৰি দিওঁ কুৱেশ্যনেৰে এতিয়া ইমান এটা ধুনীয়া ইনষ্টিটিউট তোমাৰ ইমান ষ্টুডেণ্টছ ইমান নাম সবফালে মই শুনি আছোঁ প্ৰথমতেতো মই তাৰ কাৰণে কংগ্ৰেচুলেট কৰিছোঁ আৰু বহুত সময় তাত যায়গৈ আজিকালি ই ফটোশ্বুট কৰিলে সময় দিব পাৰ নোৱাৰ একদম নোৱাৰো সেইটো কাৰণে বহুত কাজিয়াও লাগে বাৰু আমাৰ কাৰণ ষ্টাৰ্টিংটো আপুনিও গম পায় মই দাদাৰ পৰাই কৰা ৰাইট তো এতিয়া একদম সময় দিব নোৱাৰো তাই মানে এতিয়া তোৰ লগত কাম আৰম্ভ কৰি তাই ডাঙৰ মেকআপ আৰ্টিষ্ট হৈছে বাহাদুৰ মাৰি তোৰ লগতে কাম নকৰে ঠকা দি দিলে নাই তথাপি ভাল লাগে শুনি যে তাইৰ সেই আৰম্ভণি পামে তাইক পাওঁতে পাওঁতে তাই যি ধৰণে ইমান সুন্দৰ ইমান ডেডিকেটেড মেকআপ কৰে মই কিমানবাৰ ল'লোঁ কেইবাবাৰ লৈ লৈ আহি যেতিয়া আমি মই যেতিয়া ফেচবুক কেতিয়াবা খোলোঁ তাত দেখা পাওঁ তাইৰ ইনষ্টিটিউটৰ পষ্টবিলাক মই নিজে মই বিৰাট প্ৰাউড ফিল কৰোঁ চ' এই নতুন হেৰিটোত ৰেচপনচিবিলিটি কেনেকুৱা লাগে মেকআপটো এটা ইমান বৃহৎ বস্তু তাক এটা ইনষ্টিটিউটত সোমোৱাই লৈ শিকোৱাটো এক্সপিৰিয়েঞ্চটো কেনেকুৱা খুবেই ভাল আসলে মই বছৰত এটা সেশনে লওঁ আচ্ছা বাকি সময় মই ব্রাইডেলত বিজি থাকো ওকে আৰু দাদাৰ পৰা স্টার্টিংত তো মই ধৰক ফটোশুট মডেলিং পৰ্টফলিও বা থিয়েটাৰ আপোনালোকক যেনেকে কৰিছিলো সেইবিলাকতে মই ধৰক এংগেজ হৈ আছিলো তাৰ পিছত কি হল কইনাবিলাকে বিচৰা হয় তো যেতিয়া ব্রাইডেলত সোমালো হেইটোৱে কলো যে দাদা সময় দিব নোৱাৰো গোটেই বছৰটো অলমোষ্ট বিয়াবোৰ থাকে থাকে তাৰ মাজত গৰমৰ ছিজনটো বিয়াবোৰ কম হয় তেতিয়া মই ক্লাছটো লওঁ আচ্ছা ইনষ্টিটিউটত অকল মানে বিউটি মেকআপটোৱে কৰা হয় বা ব্রাইডেলেই কৰা হয় নে সিনে মেকআপ মই মেইনলি ফোকাস ব্রাইডেলতে দিছো ব্রাইডেলতে আচ্ছা না এতিয়া মোৰ যিটো ছাবজেক্ট আজি যিটো কাৰণে মই আহিছোঁ সেইটো মেইন সেইটোলৈ আহোঁ ই ক'লে মোক মাছ বনাব বুলি তো মাছটো আজি কোনে বনাব কেনেকৈ বনাব আৰু কি বনাব মাছ আচলতে মই আজি হেল্প কৰাকৈ আহিছোঁ আৰু সঁচা কথাটো ক'ব গ'লে এইটো আজিলৈকে একো বনাই পোৱা সঁচাই কৈছে আচ্ছা মোৰ নিচিনা মই খাই খাওঁহে মই বনাব একো নাজানো আচ্ছা তই তাইৰ ওপৰতে তো এইটো হৈছে সেটআপ মানে কাটি মেলি রেডি করে থাকে আছে মই স্টার্ট করো গেস্টটো আ জৰিছে মই রেডি করে থৈছিল অলপ সলপ মাছটো ভাজি থৈছো আৰু এখিনি গুটি প্রিপারেশন বঢ়িয়া ফ্যান্টাস্টিক এইটো কি এটো নরসিংহৰ পাত ওকে বাকি বিলাহি জলকিয়া আছে বঢ়িয়া ফ্যান্টাস্টিক মই আপোনাকৰ মছলাটো ইউজ কৰিম প্লিজ অকণ গৰম হৈ লওক ঠিকে আছে ভালদৰে বনাবি দে তোৰ চিক্ৰেটটো অলৰেডি কৈ দিলে তাই কৈ দিলে যে মই বনাব নাজানো তই যে ধুনীয়াকৈ দাদাক বনাই খুৱাব লাগিব বঢ়িয়া চাওঁ কি হয় মই মানে শ্ব'বিলাকত খুব শিকাৰ নিচিনা কৰোঁ মানে একো নিশিকোঁ আমাক দেখি মানুহে হাঁহিব দেই বৰ ৰিস্কি কাৰবাৰ হৈছে দেই ৰিস্কি বহুত ৰিস্কি যুদ্ধত যোৱা নিচিনা লাগিছে মোটামুটি এয়া আহিছে সৰিয়হৰ এটেক দিয়ক এতিয়া পিঁয়াজ দিব লাগিব পিঁয়াজ পিঁয়াজৰ সময় হৈছে অ'কে আজি ৰন্ধাটো আটাইতকৈ ইণ্টাৰেষ্টিং হ'ব যেন মই পাইছোঁ একদম ঠিক আছে
তুমি অলরেডি এই বস্তুটোতে ফ্লেভারটা আহি যায় না আহি যায় পরিহব গুণটো বিরাট ভাল রাইট গুণটো আছে না তো এর মই গুণ দেই লব লাগিব বুঝছো না খাবো না খাবো লাগিব আমি গুণ দিব নোৱাইলো লাইফত পাই না কইও এখানে কোন ব্রাউন হৈ যাও আচ্ছা এটা বহুত সমস্যা তো হবা এটো হয় মই প্রত্যেকটা এপিসোডে কও এটো জমনি কথা কারণে মই প্রত্যেকটা এপিসোডে কও মানে মুজিতে কয় ব্রাউন হলে মই শুধু কিমান ব্রাউন এটাতে সমস্যাত পড়ি যাম মিডিয়াম ব্রাউন আর বেশি ব্রাউন হওয়া মানে জ্বলিয়ে যাব হে ভগবান মিডিয়াম ব্রাউন দিতে কেন কয় ব্রাউন এটো আর 1 মিনিট মান 1 মিনিট হয় তাতকে কম হলে হিটটোর বহুতো কথা আছে ওকে কি এটা মনোরম দৃশ্য হইছে যে ডাঙর ককায়কৰ কারণে ভাইয়েক আর ভনীয়েকে খানা বনায় আছে না ভনীয়েকে বনায় আছে ভাইয়েকে চাই আছে জিভা পানি পেলায় টেষ্ট কৰিম আমি তাই আচ্ছা এনিৱেজ কমলৰ আমিতো বাৰু আমি থাকোঁতে জমনি হৈ থাকে বাৰু কিন্তু মই নাথাকা অৱস্থাত যাতে মই গম পাওঁ এই এনেকুৱা এছাইনমেণ্টৰ জমনি ঘটনা কিবা হৈছে নাই ৰিচেণ্টলি হৈছে আচ্ছা আমি ইনষ্টিটিউট এখনৰ শ্বুট এটা কৰি আছিলোঁ আচ্ছা অলৰেডি মডেলখিনি আমি কৰিলোঁ হৈ গ'ল তাৰপিছত তেওঁলোকৰ ড্ৰেছ ট্ৰাইলো হৈ গ'ল শ্বুটিঙৰ দিনাখন কি হ'ল মডেলজনী নাহিলে নহয় মডেল নাহিলে নাহিলে আমাৰ চাৰি নে পাঁচজনী মডেল এজনী নাহিলে আচ্ছা কাম ওলালে নাজানো কি হ'ল পিছত সেই ইনষ্টিটিউটখনৰ ষ্টুডেণ্ট এজনীক আমি মডেল বনাই শ্বুট কৰিবলগীয়া আচ্ছা তাইৰ কথাটো গম পালোঁ তাই মেকআপ কৰি থকাৰ পৰা অকল সেইটো কৰি থকাৰ পৰা ওলাই আহি এখন মেকআপ ইনষ্টিটিউট খুলিলে গতিকে তাত তেওঁ বেলেগক শিকায় তই এপাৰ্ট ফ্ৰম ফটোগ্ৰাফী আৰু বেলেগ কিবা ফালে হাত দিছ নেকি দাদা আপুনি শুনি ভাল পাব মই আইটি ফিল্ম এণ্ড এণ্টাৰটেইনমেণ্ট বুলি এটা প্ৰডাকশ্যন হাউচ এটা খুলিছোঁ আৰু অলৰেডি মই চাৰি পাঁচটামান এডৰ এড কেম্পেইনৰ সেই প্ৰডাকশ্যন হাউচৰ থ্ৰুদি কৰিলোঁ আচ্ছা আৰু বৰ্তমান মই আপোনাৰ কিছুমান ডকুমেণ্টেৰী কাম হাতত লৈছোঁ অলৰেডি দুখন ডকুমেণ্টেৰী মই কমপ্লিট কৰিলোঁ আৰু তেনেকুৱাকৈ ভাবিছোঁ নেক্সট ইয়াৰ মই ফিল্ম প্ৰডিউচ কৰিম বুলি ভাবিছোঁ ভেৰি নাইচ ভেৰি নাইচ আৰু ফিল্ম প্ৰডিউচাৰ মোক ল'বি নোৱাৰ চিয়'ৰ দাদা আপোনাক অলৰেডি মই এখন স্ক্ৰিপ্টৰ কাৰণে ভাবিছোঁ মই গম পাওঁ সেই কথা চলি আছিলে আমি ডেফিনেটলি কৰিম পৰা লিখি থৈছে আমি একেলগে কাম কৰিম ডেফিনেটলি এতিয়া মোক মছলাটো লাগিব দেই কি লাগিব কোনটো মছলা এইটো ফিছ কাৰি ফিছ এইটো মাছৰ ঝোল এইটো ৰবিনা আপোনাৰ আজি এক্টিং কেৰিয়াৰত 25 ইয়াৰ্ছৰ বেছি হ'ল প্লাছ প্ৰায় আপোনালোকে আউটডোৰ শ্বুটিঙত যায় তাতে কেনেকুৱা কেটাৰিং ব্যৱস্থা কেনেকুৱা থাকে কি ধৰণৰ খানা আপোনালোকে শ্বুটিঙত খায় গোটেই ইউনিটটোৱে অলপ জনাব নেকি আমাৰ প্ৰডাকশ্যন কণ্ট্ৰলাৰে গোটেই বস্তুটো চায় তেওঁলোকে মেনেজ কৰি কুকছ থাকে আমাৰ নিজৰ স্পট বয়জ থাকে যিয়ে দিয়ে খোৱা জেনেৰেলি এতিয়া আমাৰ ইউনিটবিলাকত আমি কি খাম সেইটো আগতীয়াকৈ সুধি লৈ লৈ কাৰণ আমি খোৱাটো মই কি খাম সেইটো ফ্ৰেমত দেখা পাব তাৰমানে কাৰণ মোৰ যদি ফিজিক ভালে থাকে সেইটো ওলাব গতিকে মোৰ খোৱাটো তেওঁলোকে বিশেষকৈ কেয়াৰ লয় বা যিসকল মানুহে কনচিয়াছ হৈ খায় তেওঁলোকৰ কাৰণে বেলেগকৈ থাকে ভাত বা খায় ৰুটি খায় মই অ'ট মিল খাওঁ ডালিয়া খাওঁ তেওঁলোকে তেনেকৈ সেই হিচাপে বনাই দিয়ে বাকী ইউনিটটোৰ কাৰণে আমাৰ জেনেৰেলি আৰু আমি জেনেৰেলি যেনেকৈ খাই ভাল পাওঁ মই সদায় তেওঁলোকক ৰেকমেণ্ড কৰোঁ যে মাছ মাংস থাকিলেতো থাকিলেই মাংস থাকিলে ভাত থাকিলে বঢ়িয়া যদি নহয় নিৰামিষ কেতিয়াবা কৰে মঙলবাৰে বা বৃহস্পতিবাৰে নিৰামিষ কৰে সেইদিনাখন মই কওঁ যে দাইল ভাত বনালে এই অলপমান আলু পিটিকা অলপমান চাটনি দুবিধমান অলপমান ভাজি কেইখনমান বা পাপৰ দুখনমান এনেকৈ দিলে ইণ্টাৰেষ্টিং হয় ফুডটো কাৰণ খোৱাটো মানুহৰ কাৰণে বিৰাট ইম্পৰ্টেণ্ট বস্তুটো শ্বুটিঙৰ খানা বিৰাট টেষ্টি হয় বিৰাট টেষ্টি আচলতে এইটো বস্তু আমি চবেই চিন্তা কৰিব লাগে আমাৰ তিনিওটাৰে এই বস্তুটো কমন যে আমি আৰ্টিষ্ট বুলি আমাক কয়তো আটাই গতিকে আমি যিটো ক্ৰিয়েশ্যনৰ কাম কৰোঁ ইয়াত মানে কি হয় আমি অকল পইচা কামাবলৈ এই ফিল্ডটোত নাই চামহাও তুমি মেকআপটো ভাল পোৱা কৰি সেই আৰ্ট ফৰ্মটো ভাল পোৱাৰ কাৰণে তুমি কৰি আছা হয়তো বেলেগত লাগি থাকিলে ইয়াতকৈ বেছি পইচা পাবা ই আৰ্ট ফৰ্মটো ভাল পায় কাৰণে ফটোগ্ৰাফী কৰি আছে নহ'লে বেলেগ কামত লাগি থাকিলে মোৰো তেনেকুৱা গতিকে আমাৰ এইটো ইণ্ডাষ্ট্ৰীত যদি কোনোবা এজন ৰান্ধনিও আহিছে সিও হয়তো বেলেগত ৰান্ধিলে ইয়াতকৈ বেছি পইচা পাব পাৰে তুমি এই ইউনিটৰ লগত থাকি ভাল পায় এছ'চিয়েট হৈ থাকি ভাল পায় কাৰণ মই কেইবাবাৰো গৈছোঁ শ্বুটিঙত আৰু মই যিকেইটা শ্বুটিঙত গৈছোঁ মানে খানা মানে আপোনাৰ বেলেগ বেলেগ ধৰণৰ মাছ মাংস দুই তিনিবিধ মাছ মাংস ধৰক দুই তিনিবিধ মই পাইছোঁ নে মই ভাল প্ৰডাকশ্যন চাগে হাউচৰ লগতে জড়িত আছিলোঁ সেই সময়ত আৰু ভাল লাগিছিল আৰু কিন্তু ধৰক যিবিলাক ধৰক আপোনাৰ কম বাজেটৰ থাকে তাতে কিন্তু খানাটো ধৰক মাছ মাংস বেছি নহ'লে কিন্তু টেষ্টি হয় টেষ্টি হয় সেইটোৱে আৰু পিকনিক টাইপে হয় আমাৰ কল টাইম ইমান আৰ্লি মৰ্ণিং দিয়ে ন গৈ পেলাই আমাৰ ব্ৰেকফাষ্টটো দিয়ে লাঞ্চটো দিয়ে ভাল লাগিছে আমি সেইকাৰণে পাৰ্চনেল লাইফত মইতো পিকনিক যাবই বেয়া পাওঁ কাৰণ আমাৰ গোটেই বছৰটো পিকনিক হয় একদম
আচ্ছা কি পর্যায়ে পালেহি এইটো? এতিয়া পানীটো দিলো, অকণমান বইল হওক, তাৰপিছত মাছটো পেলাই দিলো। বঢ়িয়া, মাছটো ফ্রাই কৰি থোৱা আছে অলৰেডি? ফ্রাই কৰি থোৱা আছে। ফ্যান্টাস্টিক, ইমান ধুনীয়াকৈ সজাই তুলিছে টেবুলখন, দেখি ভাল লাগিছে। আমি কেনে ষ্টাৰ্ট কৰো? ফার্স্ট প্ৰথম ভাত তুলি লওঁ। আচ্ছা প্ৰথমে ৰবিদাক আমি খুৱাই লওঁ নেকি? নাই, আমি একেলাই খাম সবে। বঢ়িয়া, হৈ গ'ল ভাত, হৈ গ'ল। এইটো ট্ৰাই কৰোঁ আৰম্ভণিতে। দেখিবলৈ ৰংটো বিৰাট ধুনীয়া হৈছে, সঁচাকৈ বিৰাটেই ভাল হৈছে। মানে এই শ্ব'ৰ পাৰপাছত কোৱা ভাল হোৱা নাই, সঁচাকৈ ভাল হৈছে। আৰু কেইবাটাও আইটেম আছে আমাৰ লগত, গোটেই আগতে তুমি মাছৰ গ্ৰেভিটো মোক অলপমান দিয়া, এইটো ভাল লৈছে। অকল জোলটো অলপমান দিলে হ'ল, বাছ বঢ়িয়া। এতিয়া আমি বঢ়িয়া খাই আছোঁ, তুমিও খাই আৰম্ভ কৰি দিয়া। কি বাৰু দাইল লোৱা? এতিয়া আমি খাই থাকিলে হ'ল ন, লাহে লাহে। এক দুই তিনি চাৰি পাঁচ ছয় সাত সপ্ত ব্যঞ্জনৰ আহাৰ আজি বিৰাট ভাল লাগিল খাই। আৰু ভাল লাগিছে এইকাৰণে যে বাকীবোৰ ইনগ্ৰিডিয়েণ্টৰ লগত ছানৰাইজ মছলা দিয়াৰ উপৰিও তেওঁলোকে খোৱাবোৰ বৰ বৰ মৰমেৰে ৰান্ধিছে। গতিকে মৰমটো আছে মেজৰ ইনগ্ৰিডিয়েণ্ট, আৰু সেইটোৱে আটাইতকৈ ষ্ট্ৰং ইনগ্ৰিডিয়েণ্ট যিটোৱে আচলতে খোৱা বস্তু ধুনীয়া কৰে খাবলৈ। চ' আজি পুনৰবাৰ মই এই সুযোগটো পোৱাৰ বাবে যে মই মোৰ ভালপোৱা মানুহখিনি কামৰ ব্যস্ততাৰ কাৰণে মই আহিব নোৱাৰোঁ, কিন্তু আজি এই প্ৰগ্ৰেমটোৰ কাৰণে ছানৰাইজক মই বিশেষকৈ ধন্যবাদ দিছোঁ, ৰেড এফ এম মই ধন্যবাদ দিছোঁ যে মই আহিছোঁ মোৰ ভাতৃপ্ৰতিম কমলৰ লগত। আজি মই দিনটো কটালোঁ ভণ্টি কল্যাণীৰ লগত, আহি সময় কটালোঁ, তেওঁলোকে ৰন্ধা খালোঁ, তেওঁলোকৰ বিষয়ে গম পালোঁ, মোৰ বিষয়ে তেওঁলোকে গম পালে কিছু কথা। এই সুযোগটো দিয়াৰ বাবে মই পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এই যে এনেকৈ আহি এখন সুন্দৰ ঘৰত মই বহিছোঁ, দুই ভাই ভনী দুজনে মিলিজুলি একেলগে বহুত কাম কৰিলে তেওঁলোকে, তেওঁলোকৰ লগত মই বহুত কাম কৰিলোঁ, মই ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ এই ঘৰখন সদায় মংগল হওক ঘৰখনৰ, তেওঁলোক সদায় ভালে থাকক, সুস্বাস্থ্যৱান হৈ থাকক, দীৰ্ঘয়ী হওক, সেইটোকে কামনা কৰিছোঁ। গৈ আজিলৈ বিদায় মাৰিছোঁ, থেংক ইউ।